নমস্কাৰ বন্ধুসকল ছাত্ৰ ছাত্ৰীসকলক এটা স্মাৰ্টফোন দিব চৰকাৰৰ ফালৰ পৰা বাজেট অধিৱেশন হৈ আছে আপোনালোকে গম পাইছে তাত উল্লেখ কৰিছে বন্ধুসকল আপোনালোকক শিক্ষা বিভাগৰ ফালৰ পৰা বিত্তমন্ত্ৰী মহোদয়ে জনাই দিছে আৰু তেওঁলোকে এটা স্মাৰ্টফোন দিব ছাত্ৰ ছাত্ৰীসকলক বন্ধুসকল কেতিয়াকৈ দিব বন্ধুসকল সেই সম্পৰ্কে আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে জনাই দিম আৰু কোনসকল ছাত্ৰ ছাত্ৰীয়ে এই স্মাৰ্টফোন লাভ কৰিবলৈ সক্ষম হ'ব এটা এণ্ড্ৰইড মোবাইল দিব যিহেতু এণ্ড্ৰইড মোবাইল কোনসকল ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিবলৈ সক্ষম হ'ব বন্ধুসকল অনলাইন ক্লাছ কৰিবৰ বাবে তেওঁলোকক এটা মোবাইল দিব বন্ধুসকল আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাই দিম কোনসকল ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব আৰু বন্ধুসকল সুৰা বন্ধুসকল আপোনালোকক হোম ডেলিভাৰী দিব চৰকাৰে আজি বাজেট অধিৱেশনত বন্ধুসকল সিদ্ধান্ত গ্ৰহণ কৰিছে যে সুৰা ঘৰে ঘৰে দিয়া হ'ব যিটো কোভিড-19ৰ যি পৰিস্থিতি চলি আছে সেই পৰিস্থিতিৰ বাবে সুৰা ঘৰে ঘৰে তেওঁলোকে ডেলিভাৰী দিব যিটো হোম ডেলিভাৰী বুলি কোৱা হয় বন্ধুসকল হোম ডেলিভাৰী দিব আপোনালোকে অৰ্ডাৰ দিব লাগিব কেনেদৰে অৰ্ডাৰ দিব পাৰিব সকলো কথা আপোনালোক এই ভিডিঅ'ৰ জৰিয়তে ক'বলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে ধুনীয়াকৈ আমি আপোনালোকৰ স্মাৰ্টফোন কেনেদৰে লাভ কৰিব কোনসকলে লাভ কৰিব সুৰা কেনেদৰে আপোনালোকে হোম ডেলিভাৰী দিব চৰকাৰৰ ফালৰ পৰা যিহেতু জনাই দিছে হোম ডেলিভাৰী দিয়াৰ কথা বন্ধুসকল কেনেদৰে লাভ কৰিব আপোনাক সবিশেষ ধুনীয়াকৈ দেখাই দিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক যদি ভাল পায় প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেল যদি আপোনালোকে এতিয়া ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু তেতিয়াহ'লে এতিয়া আমি ভালদৰে কথাখিনি জানি লওঁ ফাৰ্ষ্ট আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলক একোটাকৈ এণ্ড্ৰইড মোবাইল দিব সেইটো আপোনালোকক দেখালোঁ তাৰপিছত সুৰা হোম ডেলিভাৰীৰ কথা আপোনালোকক দেখাই দিম ইয়াতে উল্লেখ কৰিছে চাওক একোটাকৈ এণ্ড্ৰইড মোবাইল দিয়া হ'ব প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীকে একোটাকৈ এণ্ড্ৰইড মোবাইল দিয়া হ'ব বন্ধুসকল কেনেদৰে লাভ কৰিব পাৰিব সকলো কথা আপোনালোকক জনাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক বিত্ত বিভাগলৈ প্ৰস্তাৱ আগবঢ়াইছে শিক্ষামন্ত্ৰীগৰাকীয়ে বিত্তমন্ত্ৰীগৰাকীলৈ প্ৰস্তাৱ আগবঢ়াইছে যে প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীকে একোটাকৈ স্মাৰ্টফোন দিব লাগে তেওঁলোকে অনলাইন ক্লাছ কৰিব পাৰে বন্ধুসকল কোনখিনি ছাত্ৰ ছাত্ৰীয়ে পাব কোনখিনি ছাত্ৰ ছাত্ৰীক দিবলৈ গৈছে সেই কথা আপোনালোকক ধুনীয়াকৈ দেখাই দিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক ইয়াতে উল্লেখ কৰিছে আপোনালোকে চাওক ইতিমধ্যে মোবাইল কোম্পানীৰ সৈতে কথা পাতিছে চৰকাৰে ইতিমধ্যে চৰকাৰে মোবাইল কোম্পানীৰ সৈতে কোনটো কোম্পানী মোবাইল দিব সেই কোম্পানীটোৰ সৈতে বন্ধুসকল চৰকাৰে কথা পাতিলে আপোনালোকে মোবাইল লাভ কৰিবলৈ সক্ষম হ'ব বন্ধুসকল আপোনালোকে এই ভিডিঅ'টো জানিব পাৰিব যিসকল ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব কোনসকল ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব সকলো কথা আপোনালোকে ক'ম ধুনীয়াকৈ আপোনালোকক দেখাই দিম কি কৰিব লাগিব আপোনালোকে কিহৰ বাবে এই মোবাইল লাভ কৰিব যিহেতু মোবাইল কোম্পানীৰ লগত ইতিমধ্যে চৰকাৰে কথা পাতিলে তেতিয়াহ'লে আপোনালোকে নিশ্চয় এই মোবাইল লাভ কৰিবলৈ সক্ষম হ'বই অনলাইন পাঠদানৰ বাবে সুবিধা হোৱাৰ বাবে চিন্তা চৰ্চা চৰকাৰৰ আপোনালোকে গম পাইছে অনলাইন পাঠদান যিহেতু এতিয়া চলি আছে বহুত ছাত্ৰ ছাত্ৰীয়ে কৰিব পৰা নাই সেইবাবে চৰকাৰে চিন্তা চৰ্চা কৰিছে একোটাকৈ এণ্ড্ৰইড মোবাইল দিয়াৰ কথা ইয়াতে উল্লেখ কৰিছে অনলাইন পাঠদান সুবিধা হোৱাৰ বাবে চিন্তা চৰ্চা চৰকাৰৰ উল্লেখ কৰিছে আপোনালোকে চাওক অনলাইন পাঠদানৰ বাবে শিক্ষানুষ্ঠানৰ ইণ্টাৰনেটৰ ব্যৱস্থা কৰিব চৰকাৰে শিক্ষানুষ্ঠানৰ ইণ্টাৰনেটৰ ব্যৱস্থা কৰিব শিক্ষানুষ্ঠানসমূহৰ স্কুলসমূহত কলেজসমূহত বন্ধুসকল ইণ্টাৰনেটৰ ব্যৱস্থা কৰিব চৰকাৰে ফ্ৰীকৈ ইণ্টাৰনেট দিব আৰু সেই ইণ্টাৰনেটৰ জৰিয়তে তেওঁলোকে অনলাইন ক্লাছ কৰিব পাৰিব ইয়াতে উল্লেখ কৰিছে অনলাইন পাঠদানৰ বাবে শিক্ষানুষ্ঠানৰ ইণ্টাৰনেটৰ ব্যৱস্থা কৰিব চৰকাৰে আপোনালোকে ইয়াতে দেখা পাইছে বন্ধুসকল এতিয়া কোনসকল ছাত্ৰ ছাত্ৰীয়ে বন্ধুসকলে সেই স্মাৰ্টফোন অৰ্থাৎ এণ্ড্ৰইড মোবাইল এটা লাভ কৰিবলৈ সক্ষম হ'ব বন্ধুসকল আপোনালোকক সেইটো কথা কৈ দিছোঁ আপোনালোকে চাই লওক উল্লেখ কৰিছে আপোনালোকে চাওক নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীলৈ বিনামূলীয়া মোবাইল চৰকাৰ আপোনালোকে গম পালে নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক দিব একোটাকৈ বিনামূলীয়া মোবাইল ফোন আপোনালোকে এতিয়া নিশ্চয় গম পালে কোনসকল ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব এতিয়া গম পাই গ'ল আপোনালোকে নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক দিব একোটাকৈ বিনামূলীয়াকৈ মোবাইল অৰ্থাৎ আপোনালোকক একোটাকৈ ফ্ৰীকৈ এণ্ড্ৰইড মোবাইল আপোনালোকক দিব ছাত্ৰ ছাত্ৰীসকলক নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল যাতে অনলাইন ক্লাছ তেওঁলোকে সুচাৰুৰূপে কৰি যাব পাৰে বন্ধুসকল এতিয়া হওক আপোনাৰ সুৰা বিষয়টো সুৰা আপোনালোকক যিটো হোম ডেলিভাৰী দিয়াৰ কথা কৈছে সেই ব্যৱস্থাটোৰ ওপৰত আপোনালোকক মই দেখাইছোঁ সবিশেষ আপোনালোকে চাই লওক ইয়াতে উল্লেখ কৰিছে আপোনালোকে চাওক মেডিচিন হিচাপেও সুৰাপান কৰে বহুতে সেয়েহে কৰা হৈছে সুৰা হোম ডেলিভাৰী ব্যৱস্থা ৰমেন্দ্ৰ নাৰায়ণ কলিতাই কৈছে যে মেডিচাইন হিচাপেও বহুতে সুৰা ব্যৱহাৰ কৰে সেইবাবে সুৰা হোম ডেলিভাৰী ব্যৱস্থা কৰা হৈছে চৰকাৰৰ সুৰাৰ হোম ডেলিভাৰীৰ সিদ্ধান্তক আদৰণি জনাইছে বিজেপিৰ মিত্ৰ দল অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই তেওঁ কয় কিছু লোকে মেডিচিন হিচাপেও সুৰা ব্যৱহাৰ কৰে মেডিচিন হিচাপে ব্যৱহাৰ কৰাসকলৰ বিষয়ে চিন্তা কৰি চৰকাৰে সিদ্ধান্ত লৈছে উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে সুৰা হোম ডেলিভাৰী কৰিবলৈ বুধবাৰে কেবিনেটৰ সিদ্ধান্ত লোৱাৰ পিছতে ৰাজনৈতিক মহলত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিৰোধ কৰাৰ বিপৰীতে শাসক পক্ষে আদৰণি জনাইছে এই সিদ্ধান্তক নলবাৰী বিজেপি বিধায়ক জয়ন্তমল্ল বৰুৱাই কয় যে অনলাইন সুৰা বিক্ৰীৰ ব্যৱস্থা এই কাৰণেই কৰা হৈছে যাতে কোভিড-19ৰ যি পৰিস্থিতি চলি আছে তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে আপোনালোকক হোম ডেলিভাৰী হোৱা দিব আপোনালোকে মোবাইলত অনলাইন যোগে অৰ্ডাৰ কৰিব লাগিব আৰু আপোনালোকৰ ঘৰত গৈ পেলাই দি থৈ আহিবগৈ আনহাতে বিৰোধী পক্ষৰ বিধায়ক অখিল গগৈ আমিনুল ইছলাম অনলাইন সুৰা বিক্ৰী বিৰোধিতা কৰিছে অখিল গগৈয়ে চৰকাৰৰ এই সিদ্ধান্তৰ সমালোচনা কৰি কয় আজিৰ দিনত সুৰা নে ভেকচিন ঘৰে ঘৰে দিয়াৰ ব্যৱস্থা কৰিব লাগে দৈনিক 3 লাখ ভেকচিন দিয়াৰ শ্লোগান ক'ত গ'ল সকলোৱে যে অৰ্থনৈতিক বিপৰ্যয়ৰ সন্মুখীন হ'ল ক্ষতিপূৰণ কি হ'ল বন্ধুসকল এনেদৰে বিৰোধী পক্ষ অখিল গগৈ ডাঙৰীয়াই উল্লেখ কৰিছে বন্ধুসকল এতিয়া আপোনালোকে গম পালে সুৰা হোম ডেলিভাৰী দিয়া হ'ব আপোনালোকে যদি সুৰা হোম ডেলিভাৰী ঘৰতে বিচাৰে তেতিয়াহ'লে আপোনালোকে অনলাইন যোগে আপোনাৰ মোবাইলটোৰ পৰা অৰ্ডাৰ দিব লাগিব বন্ধুসকল সেই কথাটো যিটো চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে সেইটো কিমান গ্ৰহণ
গ্ৰহণযোগ্য কিমান আপোনালোকে ভাল পাইছে বন্ধুসকল, ভাল পাইছেনে বেয়া পাইছে কমেণ্ট কৰি জনাব। এই সময়ত ভেকচিন আপোনালোকক ঘৰে ঘৰে দিব লাগিছিল নে সুৰা দিব লাগিছিল বন্ধুসকল, আপোনালোকে কি বিচাৰে কমেণ্ট কৰি জনাব। আপোনালোকৰ কমেণ্টসমূহৰ জৰিয়তে আমি জানিব পাৰিম যে আপোনালোকে কি বিচাৰে, সুৰা বিচাৰে নে নাই আপোনালোকে ভেকচিন বিচাৰে। বন্ধুসকল আজি আমাৰ ভিডিঅ'টো ইমানে আছিলে, আপোনালোকে যদি চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে সকলোৱে কথাখিনি জানিব পাৰে। বন্ধুসকল আমাৰ চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। থেংক ইউ।